নমস্কার দুবাজার বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি ৰাজ্যসভা নিৰ্বাচনৰ জয়ী হোৱা দুই প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিতা আৰু ৰণগৌৰা নাৰ্জাৰিয়া হয়তো দুই এদিনতে শপত ল'ব কিন্তু এতিয়া কংগ্ৰেছ আৰু এআইডিএফৰ মাজত চলি আছে নিকৃষ্ট মানৰ ৰাজনীতি দুয়োটা দলে নিজক ৰাজ্যৰ সন্মুখত নগ্ন স্বৰূপটো প্ৰকট কৰি তোলাৰ লগতে বিৰোধী ৰাজনীতিটো এতিয়া কোলাত দাগ আনিছে প্ৰদেশ কংগ্ৰেছৰ স্বয়ং উপসভাপতি কমলাক্ষ দে পুৰকাষ্টৰ ৰাজ্যসভাৰ প্ৰাৰ্থী তথা প্ৰাক্তন সাংসদ ৰিপুণ বৰাই এআইডিএফৰ বিধায়কক 1,70,00,000 টকা দিয়া বুলি যি গুৰুতৰ অভিযোগ আনিলে কালিৰ দিনটো তাকে লৈ যথেষ্ট উত্তাল হৈ পৰিল ৰাজ্যৰ ৰাজনীতি নিজ দলৰ নেতাজনৰ বিৰুদ্ধে উত্থাপন কৰা এই অভিযোগক লৈ এতিয়া কংগ্ৰেছৰ ভিতৰ চৰাত চাঞ্চল্যৰ সৃষ্টি হৈছে অকল সিমানেই নহয় কমলাক্ষ দে পুৰকাষ্টৰ টকা দিয়া লোৱাটো সত্য বুলিও মন্তব্য কৰিছে তেওঁ কৈছে যে আমাৰ হাতত যিহেতু একাউণ্টত লেনদেন হোৱা নাই গতিকে তেনেধৰণৰ প্ৰমাণ নাই কিন্তু এয়া সত্য মই পিছফালৰ পৰা কথা নকওঁ মই মুখত কথা কওঁ এনেধৰণে কালিৰ দিনটো তেওঁ উল্লেখ কৰিছে এআইডিএফ দল মুখ্যমন্ত্ৰীৰ নিৰ্দেশত চলা বুলিও এক গুৰুতৰ অভিযোগ তেওঁ উত্থাপন কৰিছে ইফালে ৰাজ্যসভা নিৰ্বাচনত এআইডিএফ দলৰ বহুকেইজন বিধায়কে কমেও 20-25 কোটি টকা উপাৰ্জন কৰিছে বুলি মন্তব্য কৰে কমলাক্ষ দে পুৰকাষ্টই কমলাক্ষ দে পুৰকাষ্টই কৈছিল যে এআইডিএফ এখন দোকান খুলি ৰাখে আৰু সেই দোকানখনত তেওঁলোকে লেনদেন কৰে তেওঁলোকে কিমান টকাৰ লেনদেন কৰে এনেধৰণৰ নিৰ্বাচনৰ সময়ত সেই কথা তেওঁ উল্লেখ কৰিছিল কালিৰ দিনটোত মই ক'ৰবাত প্ৰব্লেম আছে নাম ক'বলৈ গ'লেতো প্ৰব্লেম হৈ যায় আপুনি জানে আৰু এইবোৰ বস্তু আমাৰ নলেজ এটা আছে কিন্তু এআইডিএফে বহুতে মোক কৈছে আৰু দাদা আমিতো টকা পোৱা নাই দাদা শুনা পাইছোঁ এইজনে 2 কোটি পাইছে এইজনে 3 কোটি পাইছে কিন্তু আমাৰ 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 টকাটো ক'ত গ'ল আৰু ধৰিব আপোনালোকে আপোনালোকে আপোনালোকৰ বিধায়ক যেতিয়া গোট খাব তেতিয়া ধৰিব আৰু যে টকাটো ক'ত গ'ল আৰু এই টকাবিলাক যে লৈ গ'ল আৰু টকাবিলাক ভাত ভিতৰত ভাত ভাতখিনি ভালকৈ কিয় হোৱা নাই আৰু আৰু ওপৰলৈ সুধিব আপোনালোকে আপোনালোকৰ ওপৰলৈ সুধিব পাৰে সেইটো কাৰণে টকাটো যেতিয়া প্ৰত্যেকজন এম এল এৰ কাৰণে লৈ গৈছে প্ৰত্যেকজনক ভগাই দিব লাগিব এইটোৱে মই মানে হেৰি কৰি আছো কিমানমান পালে কিমানমান পালে বিজেপিৰ পৰা হওক বা আপোনালোকৰ পৰা মিলি লৈ চকুত চকুত দেখা নাই বস্তুটো কিন্তু অসমৰ ৰাইজেতো কৈ আছে আৰু 20-25 কোটিমান হৈছে আৰু অসমৰ ৰাইজে কৈ আছে আৰু অসমৰ বহুতখিনি ৰাইজে মই বস্তু কৈ আছে দাদা বা বহুতৰ বিজেপিৰ বহুতবিলাক কৰ্মীয়ে মত কৈ আছে বহুত টকা লেনদেন হৈছে টকা বহুতখিনি লৈ গৈছে আৰু তাৰপিছত মই লাগে আপুনি সুধিব আৰু বহুতৰ এম এল এ সুধিব আৰু যে টকাটো পাইছে নেকি জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে আমাৰ সৈতে বিজু যি চাঞ্চল্যকৰ কথা ইতিমধ্যে কমলাক্ষ দে পুৰকাষ্টই উল্লেখ কৰিছে প্ৰথম দিনাখনে তেওঁ আজি দুদিন হ'ল কালিৰ দিনটোতে তেওঁ বহুখিনি কথা ক'লে আজিৰ দিনটোতে তেওঁ ক'লে যে ৰাইজে কৈছে বহুখিনি টকাৰ কথা অৰ্থাৎ কংগ্ৰেছত যে এটা টকাৰ লেনদেন ঘটে পূৰ্বৰ পৰা এইটো চৰ্চাৰ বিষয় আছিল কিন্তু এতিয়া খুদ কংগ্ৰেছৰে উপসভাপতিয়ে এই কথা খোলোচাকৈ কৈ দিছে যে টকাৰ লেনদেন হৈছে 1,60,00,000 টকাৰ লেনদেন হৈছে এ আই ডি এফক দিয়া হৈছে হয় আচলতে চূড়ান্তভাৱে ব্যৰ্থ হ'ল বিৰোধী ঐক্য যি ঐক্যৰ কথা কৈ আছিল আৰু ৰাজ্যসভাৰ দ্বিতীয়খন আসন তেওঁলোক জয়ী হ'ব বুলি দম্বালি মাৰি আছিল কিন্তু শেষত গৈ ফুটুকাৰ ফেন পৰিণত হ'ল কোনে কাক বিশ্বাসঘাতকৰ কৰিলে সেইটো তেওঁলোকে এতিয়াও কংগ্ৰেছ আৰু এআইডিএফে বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই তাৰ মাজতে কিন্তু কংগ্ৰেছৰে নিজৰে চাৰিবাৰৰ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী ছিদ্দিক আহমেদক বহিষ্কাৰ ৰিজাল্ট দিয়াৰ আগতেই বহিষ্কাৰ কৰি এক নজিৰ সৃষ্টি কৰিলে আচলতে বিশ্বাসঘাতক যে আছিল সেই কথা কংগ্ৰেছে প্ৰমাণ কৰি দেখাল দলৰ মজিয়াত কিন্তু ইয়াৰ বিপৰীতে তেওঁলোকে দাবী কৰি আহিছে যে এআইডিএফৰ 7 বহুকেইগৰাকী বিধায়কে টকা লৈছে আৰু এই বিষয় লৈ পেলাই যোৱাকালিও প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক কমলাক্ষ দে পুৰকাষ্টই উল্লেখ কৰিছিল যে ৰিপুণ বৰাই টিকটৰ বাবে এআইডিএফক 1,60,00,000 টকা প্ৰদান কৰিছিল আৰু সেই টকা দিয়াৰ কথা তথ্য প্ৰমাণ তেওঁৰ হাতত নাই কিন্তু দিয়াটো সঁচা বুলি উল্লেখ কৰিছিল এই ভাষ্য বিস্ফোৰক ভাষ্য দিয়াৰ পাছত আজি এ আই ডি এফৰ এগৰাকী জ্যেষ্ঠ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলামক আমি এই সন্দৰ্ভত প্ৰশ্ন কৰিছিলোঁ তেওঁ উল্লেখ কৰিছে যে কংগ্ৰেছ আটাইতকৈ জঘন্য দল আৰু তেওঁলোকক বিশ্বাস কৰিব নোৱাৰি তেওঁলোকে কোনো ধৰণৰ তৰল মন্তব্য কৰিছে বুলি কৈছে যে 15জন বিধায়ক থকা দলটোক 15গৰাকী বিধায়কক কেৱল মাত্ৰ 1,60,00,000 টকাৰে কিনাটো সাক্ষ্যকৰ যদি ক'লেহেঁতেন 15 কোটি টকা দিয়া হৈছে তেতিয়াহ'লেও ৰাইজে অলপ সময়ৰ বাবে চিন্তা কৰিলেহেঁতেন বুলি বিজু আপুনি যদি চাই যে এই এআইডিএফ আৰু কংগ্ৰেছে বৰ্তমান তেওঁলোকে ক'বলৈ বেয়া শুনিবলৈ বেয়া কিন্তু এটা নিলজ্জভাৱে তেওঁলোকে ৰাজনীতি কৰা যেন বোধ হোৱা নাইনে তাৰোপৰি আৰু এটা বিস্ফোৰক মন্তব্য কালি কমলাক্ষ দে পুৰকাষ্টই দিছিল আপোনাৰ যদি মনত আছে তেওঁ কি কৈছিল যে ৰিপুণ বৰা কংগ্ৰেছৰ পচন্দৰ প্ৰাৰ্থী নাছিল ৰাজ্যসভা নিৰ্বাচনৰ বাবে
হয় তেওঁলোকৰ মাজত ব্যাপক খামখেয়ালি কোনো কথাই কাৰো লগত নিমিলে এজনে এটা ক'লে আনজনে বেলেগ এটা মন্তব্য কৰে দলৰ মাজত তেওঁলোকৰ সামঞ্জস্যহীনতাৰ কথা ইতিমধ্যে প্ৰতিপন্ন হৈ গৈছে এ আই ডি এফেই হওক লাগে কংগ্ৰেছেই হওক কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক কমলাক্ষদেৱ পুৰকাষ্টই যোৱাকালি যিখিনি মন্তব্য কৰিছিল সেইখিনিৰ পৰা স্পষ্ট হ'ল কিন্তু আজি বেছি উন্মোচিত হৈছে তেওঁ কৈছে যে টকা দিয়াটো সত্য ৰিপুণ বৰাই 1,60,00,000 টকা দিয়াটো সত্য তাৰ পাছত আৰু বহু টকা কংগ্ৰেছ এ আই ডি এফৰ বিধায়কে লৈছে মুঠতে এ আই ডি এফে 20-25 কোটি টকা এই ৰাজ্যসভাৰ নিৰ্বাচনৰ সময়ছোৱাত সংগ্ৰহ কৰিলে বুলি পেলাই তেওঁ দাবী কৰিছে ইয়াৰ বিপৰীতে কিন্তু এ আই ডি এফৰ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলামে কৈছে যে এইবোৰ কংগ্ৰেছৰ অপপ্ৰচাৰ তেওঁলোকে মিছা কথা আশ্ৰয় ৰাজনীতি কৰা আৰম্ভ কৰিছে কংগ্ৰেছক কোনো কাৰণত বিশ্বাস কৰিব নোৱাৰি একলাচ হ'লেও নীতিৰে এনে ধৰণৰ নীতিৰে তেওঁলোকে পূৰ্বতেও আগবাঢ়িম বুলি কৈছিল বিজু আপুনি যদি চাই প্ৰতিটো নিৰ্বাচনৰ সময়তে প্ৰথমতে তেওঁলোকে যি মিত্ৰতা সেয়া ভংগ কৰিলে ভূপেন বৰা সভাপতি হোৱাৰ পিছতে মিত্ৰতা ভংগ তাৰপিছত প্ৰতিটো নিৰ্বাচনত তেওঁলোকে ঐক্যৰ কথা কয় তাৰপিছত তেওঁলোকে বিশ্বাসঘাতকতাৰ কথা কয় আৰু তাৰপিছত তেওঁলোকে একলাচল নীতি অৱলম্বন কৰি পুনৰ আগবাঢ়িম বুলি কয় অৰ্থাৎ এই যে ৰাজনীতিৰ ক্ষেত্ৰখনত বিৰোধীয়ে বৰ্তমান যেনেকুৱা ধৰণৰ এটা ভূমিকা গ্ৰহণ কৰিছে য'ত তেওঁলোকে কবিতাৰ ওপৰত গুৰুত্ব আজি আপুনি ৰফিকুল ইছলামৰ কথা ক'লে তেওঁ কিন্তু আজি কবিতা আবৃত্তি কৰিছে কবিতা লিখিছে ভূপেন বৰাক দেখি ইটো দলে সিটো দলক কাট মাৰি কবিতা লিখা আৰম্ভ কৰিছে গতিকে সেই এনেধৰণে যদি বিৰোধীৰ ভূমিকা থাকে গতিকে ৰাজ্য এখনত বিৰোধীৰ ভূমিকা কেনেকুৱা হ'ব লাগিছিল আৰু কেনেকুৱা হৈ গৈ আছে তেওঁলোকে নেভাবেনে এবাৰলৈ বিজু সমীকৰণ এক পৰিৱেশ সমগ্ৰ ৰাজ্যতে চলিছে এই ক্ষেত্ৰত কংগ্ৰেছেই হওক এ আই ডি এফেই হওক ইয়াৰ বিপৰীতে শাসকীয় বিজেপিয়ে হওক সকলো ৰাজনৈতিক নেতাৰ মুখত যিসমূহ লাভৱান নোহোৱা কথা তৰল পৰ্যায়ৰ ৰাজ্যৰ যিসমূহ জ্বলন্ত সমস্যা সেইসমূহ সমাধান কৰাৰ বাবে যেনেদৰে বিৰোধীয়ে শাসক পক্ষক উনুকিয়াই দিব লাগে সমালোচনা কৰিব লাগে তাৰ পৰা আঁতৰি আহি এনেধৰণৰ সস্তীয়া ৰাজনীতি কৰি সমাজৰ যি ৰাজনৈতিক বাতাৱৰণ সুস্থ কৰাৰ বিপৰীতে অসুস্থ এক নিম্ন তৰল পৰ্যায়লৈকে যে লৈ গৈছে সেইটো স্পষ্ট ৰাইজে এইবোৰ দেখি শুনি হতবাক হৈছে কিন্তু ৰাইজৰ উপায় নাইকিয়াত পৰিছে কিন্তু এইসকলকেই আমাৰ ৰাইজে ভোটদান কৰি দিছপুৰলৈকে পঠায় আৰু এইসকলেই আহি অসমৰ ৰাইজৰ সমস্যা সমাধানৰ বিপৰীতে তেওঁলোকৰ নিজৰ ৰাজনৈতিক স্বাৰ্থ সুৰক্ষিত কৰাৰ বাবে তৰল ৰাজনীতি কৰা দেখা গৈছে এনেধৰণৰ বাতাৱৰণ ৰক্ষা কৰি অনাগত সময়ত ৰাইজে কেনেধৰণে আগবাঢ়িব সেইটো এক সজাগতাৰ পৰিৱেশ অনাৰ ক্ষেত্ৰত ৰাইজেই গ্ৰহণ কৰিব লাগে কিন্তু মূল কথাটো হ'ল ৰাজ্যসভাৰ যি দুখন আসনৰ নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল ইয়াৰ পৰা এটা কথা স্পষ্ট হৈ গ'ল যে বিৰোধীৰ কোনো কাম নাই বিৰোধীয়ে যি যেনেদৰে ঐক্যবদ্ধ হৈ ৰাইজৰ হৈ কাম কৰিব লাগিছিল ৰাইজৰ হৈ মাত মাতিব লাগিছিল সেইখিনি কৰিবলৈ সম্পূৰ্ণৰূপে ব্যৰ্থ হ'ল সেইটো স্পষ্ট হৈ গ'ল তেওঁলোক কেৱল ৰাজনৈতিক মুনাফা আদায় ব্যক্তিগত স্বাৰ্থ পূৰণৰ বাবেই কাম যে কৰিছে সেইটো স্পষ্ট হৈ গ'ল বিজু ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে কেনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰফিকুল ইছলামে আমি সেয়া আগবঢ়াম কাৰণ ইতিমধ্যে যি মহাবিস্ফোৰণ ঘটালে কমলাক্ষদেৱ পুৰকাষ্টই টকা লোৱাক লৈ আৰু তেওঁ যিহেতু এই কথা উল্লেখ কৰিছে যে তেওঁৰ হাতত প্ৰমাণ নাথাকিব পাৰে কিন্তু তেওঁ জানে আৰু তেওঁ সেই বিষয়ে অৱগত যে 1,60,00,000 টকা এ আই ডি এফক দিয়া হৈছে আৰু তাৰ বিপৰীতে ৰফিকুল ইছলামে কি ভাষ্য প্ৰদান কৰিছিল আমি আগবঢ়াম কিছু সময় পিছতে আৰু কংগ্ৰেছৰ কটাক্ষ জুনিয়ৰ বিধায়ক ৰফিকুল ইছলামৰ ভৱিষ্যতে কংগ্ৰেছৰ সৈতে ৰাজনৈতিক মিত্ৰতা তেওঁ নকৰে বুলি তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু লগতে কংগ্ৰেছ যে এটা এলেহুৱা আৰু দুৰ্বল দল তাকে তেওঁ জনাইছে একলাচল নীতিৰে এতিয়া এ আই ডি এফ আগবাঢ়িব বুলি কৈছে ৰাজ্যসভাত এ আই ডি এফৰ বিধায়ক বিক্ৰী হৈ যোৱা বুলি কমলাক্ষৰ অভিযোগক নচ্ছাদ কৰিলে জনিয়া বিধায়কগৰাকীয়ে কংগ্ৰেছ বিধায়কসকলেহে 3-4 কোটি টকাৰ বিক্ৰী হোৱাৰ অভিযোগ ৰফিকুল ইছলামৰ সিদ্দিক আহমেদ শশীকান্ত দাস আৰু যাদৱ স্বৰ্গীয়াৰী কোন দলৰ বুলি প্ৰশ্ন কৰিলে ৰফিকুল ইছলামে 7 গাদ্দাৰক বিচাৰি উলিয়াবলৈ কংগ্ৰেছ নেতৃত্বক আহ্বান ৰফিকুল ইছলামৰ যি সময়ত 1 কোটি মূল্য কোটিৰ ঘৰৰ ওপৰলৈ যায় তেনে সময়ত এ আই ডি এফৰ 15 বিধায়ক 1,60,00,000 টকাৰ বিক্ৰী যোৱাৰ অভিযোগক হাস্য কৰা আখ্যা দিলে ৰফিকুল ইছলাম মোৰ দলক মই পৰামৰ্শ দিম মোৰ পাৰ্চনেল অপিনিয়ন দেই আমাৰ দলৰ সিদ্ধান্ত নহয় মই মোৰ দলক মানে পৰামৰ্শ দিম কৰ কমিটি যে একলাচল নীতিত চলিব লাগে কিয়নো বিগত দিনত যি আচৰণবিলাক কৰিছে যোৱা এম পি ইলেকশ্যনত আমাক ক'লে নগাঁও কলিয়াবৰীবিলাকত কেণ্ডিডেট দিব নালাগে 3 আসনতে আমাক খেলিব দিলে আৰু তাতে তেখেতসকলে কেণ্ডিডেট নিদিয়ে আমি নগাঁও কলিয়াবৰত কেণ্ডিডেট নিদিলোঁ ৰাতাৰাতিৰ ভিতৰত কংগ্ৰেছে ধুবুৰী বৰপেটা কৰিমগঞ্জত কেণ্ডিডেট দি দিলে কথা নাৰাখিলে তেখেতসকলে
ইয়ার আগত দুটামান এসেম্বলি ইলেকশনত তেখেতসকলের বুঝাবুঝি করার আমি চেষ্টা করেছো, কিন্তু সেইখানে সময় কেতা হাগ্রামার সরকার করে কেতা আর কারবার করে আমার তেখেতসকলে আস্থাত নলয়। এইবারও এসেম্বলি ইলেকশনত তেখেতসকলে বড় মজবুর হয়ে যা এসেম্বলি ইলেকশনত 21ত কংগ্রেসের ভরির তলত মাটি নাছিল, তেখেতসকলের অক্সিজেনের প্রয়োজন আছিল, যার কারণে তেখেতসকলে বাধ্য হয়ে AIUDFর তেখেতসকলে গঠবন্ধন করেছিল, অন্তরোধী করা নাছিল, যার কারণে ইলেকশনের পিছতে তেখেতসকলে একপক্ষীয়ভাবে ভাঙি দিলে, অন্তরে গঠবন্ধন করলে হয়তো নামাঙিলেহেঁতেন। আর এই কারণে আমার গঠবন্ধন করেছিল যে আমি কইছো যে গঠবন্ধন নকরিলে বটদ্রোয়ার সমষ্টি তেখেতে নাপায়, রহা তেখেতসকলে নিজিকিলেহেঁতেন, তেখেতসকলে গোলকগঞ্জ তেখেতসকলে নিজিকিলেহেঁতেন, তাতে বিজেপি আছিল, আমি মিলার কারণে কংগ্রেস পালে, বরপাড়া সদরত এজিপি আছিল, আমি দুই দল মিলার কারণে কংগ্রেসে তাতে পালে, আপনার দুধনৈ আমি 30-40 হাজার ভোট পাও, দুধনৈত আমি ক্যান্ডিডেট নিদিলো, তেখেতসকলে বিজেপির আগত যাবার আছিল, যাদব স্বর্গিয়ারী নিজিকিলেহেঁতেন, এই সিটবিলাক তেখেতসকলক হাসিল করার স্বার্থত UDFর কান্ধত হাত থই তেখেতসকলে বুঝাবুঝি করিলে, আকো মতলব সিদ্ধি হওয়ার পিছত পিছদিনাখন ভাঙি দিলে একপক্ষীয়ভাবে। আর ফলে কবিতারে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা কটাক্ষ করলে বিধায়ক রফিকুল ইসলামে সভাপতির আচরণে সাংঘাতিকভাবে চকু কপালত উঠাইছে, কোনোবা কংগ্রেসের সরু লড়াইটা কিবা কই দিলে তো যি দলর ইমান 125 বছরই পুরনি দলর সভাপতির এই আচরণ, এতিয়া দল তেখেতসকলের শেষ হয়ে গেল, কালি এতে গুয়াহাটি পৌরসভা ইলেকশন আর কবিতার ব্যস্ত, প্রতিদিন কবিতার ব্যস্ত, আকো কবিতাবিলাক আপনি চাব UDF টার্গেট করে আছে, সুগন্ধির প্রতি তেখেতর নফরত, তো মই কবি নহয়, কালি তেখেতর সেই কবিতা শুনি মোর একটা কথা মনত আসিল যে গান্ধেগী বারা হয় মেরি ফিতরত, মোর কথাটা আসলি সুগন্ধির প্রতি তেখেতর যে নফরত, গান্ধেগী ভরা হয় মেরি ফিতরত সুগন্ধি সে হয় মেরি নফরত, বুঝলেন না আপনি সুগন্ধি মানে গান্ধেগী ভরা হয় মেরি ফিতরত সুগন্ধি সে হয় মেরি নফরত, মে হু জমিদার কা বেটা দাদা নে সব কিছু মেরা লুটা। বিরতির পাছত শনিবারে গৃহ বিভাগ দাখিল হল বহুচর্চিত 2013 বর্ষের APSC কেলেঙ্কারি তদন্তর প্রতিবেদন, অবসরপ্রাপ্ত ন্যায়াধীশ বিপ্লব কুমার শর্মা আয়োগে দাখিল করলে রাজ্য তুলপার লগা APSC কেলেঙ্কারি তদন্তর প্রতিবেদন, গৃহ বিভাগের প্রধান সচিব নীরজ বার্মায় গ্রহণ করলে তদন্তর প্রতিবেদন, প্রায় 700 পৃষ্ঠা জোড়া এই প্রতিবেদন সন্নিবিষ্ট আছে প্রায় 40 জন রাজপত্রিত বিষয়ার জালিয়াতির তথ্য, উল্লেখযোগ্য যে অভিযুক্ত বহু বিষয়াই ইতিমধ্যে লাভ করেছে পদোন্নতিও, এপিনে প্রতিবেদনের উপর শীঘ্রে রাজ্য সরকারে পর্যালোচনা করব আর এই প্রতিবেদনের ভিত্তিতে অভিযুক্ত রাজপত্রিত বিষয়ার বিরুদ্ধে রাজ্য সরকারে শীঘ্রে ব্যবস্থা গ্রহণ করব। সেই ক্রিমিনেল কেসটি হওঁতে 39 জন রাজপত্রিত বিষয়া বা অন্যান্য আনুষঙ্গিক পদত থাকা বিষয়ার বিরুদ্ধে কিনা কিনি পয়া গেছিল, সেইমতে এরেস্ট করা হয়েছিল, গতি সেই 39 জন তো আছেই আমার আওতাত আসে, সেই 39 জনের বাহিরেও আরও 40 জন আমার এই তদন্ত 2013 বর্ষ দিছে যে কালি যাকালি বা শুনেছো মানে দেখা নাই পদোন্নতি দিছে, সেই পদোন্নতি পাওয়া সকলের ভিতরতো কিন্তু আছে। বিশ্বনাথৰ কাঠনিবাড়ী জঘন্য ঘটনা সংঘটিত হৈছে, এটা 58 বছৰীয়া লম্পতৰ কামনা বলি হল এটি শিশু, 7 বছৰীয়া কণমানি শিশুটিক ধৰ্ষণ কৰাৰ অভিযোগ, পৰিয়ালৰ মহিম শৰ্মা নামৰ লম্পতটোৱে ধৰ্ষণ কৰাৰ অভিযোগ, স্থানীয় ৰাইজে ধৰ্ষণকাৰীটোক উত্তম মধ্যম সোধায়, লগতে মূৰত চূণ সানি চেণ্ডেলৰ মালা পিন্ধাই সমদল উলিয়ায়, জিঞ্জিয়া আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ থানালৈ লৈ যায় ধৰ্ষণকাৰীটোক, এটা জঘন্য ঘটনা সংঘটিত হৈছে জিঞ্জিয়াত বিশ্বনাথ চাৰিআলিৰ, 58 বছৰীয়া ব্যক্তিৰ কামনাৰ বলি হল এটি কণমানি শিশু, এটি 7 বছৰীয়া শিশু। নগরীর রূপনগর নিশা রাইজে গছত বান্ধি থলে এজন যুবকক, নিশা প্রায় 11 বজাত দেওয়াল পার হয়ে এঘর লোকর ঘরত এগারী মহিলাক নেওচা দিয়ে ঘরের ভিতর প্রবেশ করবলে চেষ্টা করেছিল এগারী যুবকে, মহিলাগারী চিঁড় বাসর করা স্থানীয় লোকে হাতে লুটে করায়ত্ত করে যুবকজনক গছত বান্ধি থয়, মহানগরের সুনীতা বড়ো নামৰ মহিলাগৰাকীৰ ভাড়াঘৰৰ চৌহদত এই ঘটনা সংঘটিত হৈছে, যুৱকজন ছত্তীশগড়ৰ ভোজ ৰাম বুলি জানিব পৰা গৈছে, যুৱকজনক কৰায়ত্ত কৰি ভঙাগড় আৰক্ষীক গতাই দিয়ে স্থানীয় ৰাইজ।
কেতিয়া ধরা হল বা কি কারণত ধরা হল তেওঁলোকে কৈছে এটা গৃহস্থ কৈছে বারোটামান বজাতে মানে আহিছিলে ৱাল পাৰ হৈ পেলাই মানে তেওঁলোকৰ এঘৰ ভাড়াতীয়া ঘৰৰ মানে দৰ্জা ঠেলিছিলে দৰ্জা ঠেলাৰ পিছত তেওঁলোকে মানে অলপ ভয়ো খালে খোৱাৰ পিছত তেওঁলোকে যেতিয়া হেৰি কৰিছে মানে গম পালে গম পোৱাৰ পিছত তেওঁ মানে বাথৰুমৰ ফালে দৌৰি গ'ল দৌৰি গৈ মানে যোৱাৰ পিছত তেওঁলোকে গৃহস্থই মানে ধৰি মেলি তেওঁক বান্ধি থৈ দিছে তাৰপিছত আমাৰ 112 কণ্ট্ৰলত জনাইছে জনোৱাৰ পিছত পলৰমজাক জনাইছে পলৰমজা আহিছে তাৰপিছত আমাক জনালে আমিও আহিছোঁ আহি এতিয়া তেখেতক আমি লৈছোঁ তেওঁ অলপ মানে অলপ উল্টা উল্টা বুকি আছে মানে মেণ্টেল অলপ প্ৰব্লেম আছে অলপ নিচাও হৈ আছে গতিকে আমি এতিয়া থানালৈকে তেওঁ গুৱাহাটীত প্ৰদান কৰা হ'ব জ্ঞানপীঠ বঁটা পোনপ্ৰথমবাৰৰ বাবে গুৱাহাটীত প্ৰদান কৰা হ'ব জ্ঞানপীঠ বঁটা কবি নীলমণি ফুকনক প্ৰদান কৰা হ'ব এই বঁটা 11 এপ্ৰিলত ৰবীন্দ্ৰ ভৱনত এই বঁটা প্ৰদান কৰা হ'ব অনুষ্ঠানত বঁটা প্ৰাপক ফুকনে তেওঁৰ কবিতা পাঠ কৰাৰ কথা আছে নীলমণি ফুকনৰ কবিতা সংশোধনী শুনিছোঁ পাঠ কৰাৰ কথা এই অনুষ্ঠানত উপস্থিত থাকিব জ্ঞানপীঠ কমিটিৰ সকলো সদস্য উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু পূৰ্বতে মামণি ৰয়চম গোস্বামীক এই বঁটা প্ৰদান কৰা হৈছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যকো এই বঁটা প্ৰদান কৰা হৈছিল দিল্লীত প্ৰদান কৰা হয় এই বঁটা কিন্তু যিহেতু সাহিত্যিকগৰাকীৰ শাৰীৰিক অসুস্থতা গতিকে এই শাৰীৰিক অসুস্থতাৰ বাবে বৰ্ষীয়ান সাহিত্যিকগৰাকীক অসমতে জ্ঞানপীঠ বঁটা প্ৰদান কৰা হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানত সম্পূৰ্ণ নহ'ল গড় গণনাৰ কাম নেৰানেপেৰা বৰষুণৰ ফলত দুদিনতে সমাপ্ত হ'ল গড় গণনাৰ কাম 1 এপ্ৰিলৰ পৰা ৰাষ্ট্ৰীয় উদ্যানখনত চলিছিল গড়ৰ জৰীপ এই দুদিনত গড় ওলাল মাত্ৰ 40টা উদ্যানখনৰ ক্ষেত্ৰ সঞ্চালক বৈভৱ সি মাথুৰে জানিবলৈ দিয়া অনুসৰি বৰষুণৰ বাবে সম্পূৰ্ণ কৰিব নোৱাৰিলে গড় গণনাৰ কাম ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ভূঞাপাৰা পানবাৰী বুঢ়া বুঢ়ী ৰেঞ্জত চলিছিল গড়ৰ জৰীপ বিগত বৰ্ষত ৰাষ্ট্ৰীয় উদ্যানখনত গড়ৰ সংখ্যা আছিল 48টা বৰষুণ আৰু ডাঠ হাবিৰ বাবে আধাতে সমাপ্ত কৰিব লগা হ'ল গড় গণনা লাষ্ট অফিচিয়েল চেঞ্চেছৰ পৰা 2018ত যি হৈছে তেতিয়া 34 গড় আছিলে 2022ত 48 হ'ব লাগিছিল আমাৰ দুদিন এক্সাৰচাইজ চলিছে বাট ভালকৈ চাই পিনে আমাৰ 40টা গড় ৰাখিছে আমাৰ 8টা থাকি গ'ল প্ৰবলি বিকজ আমাৰ ইমান ভালকৈ আমাৰ গোটেই পাৰ্টি গোটেই এৰিয়া চাব নোৱাৰিলে বিকজ বোকা আছিলে জক চক বেছি আছিলে হাতী সোমাব নোৱাৰে উডলেণ্ডৰ ভিতৰত যেতিয়া ৱেডাৰ অকণমান ভাল হ'ব আমি অকণমান ৰিপিট কৰিম কি আমাৰ 8টা যি আমাৰ ৰেকৰ্ড হিচাপতে হ'ব লাগে ইয়েতো আমি পোৱা নাই ইয়েতো আমি চাম মে বি 48কৈ বেছি বি হ'ব পাৰে ইয়েতো আমি ক'ব নোৱাৰিম পুনৰ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ যাত্ৰী উঠা নমা কৰা চিৰি পৰ্যন্ত কেৱল পানী আৰু পানী জলস্তৰ বৃদ্ধিৰ ফলত কমলাবাৰী নিমাতীঘাটৰ ফেৰী চলাচল ব্যাহত হৈ পৰিছে জলস্তৰ বৃদ্ধিৰ বাবে কমলাবাৰী নিমাতীৰ মাজত পোৱা 7:30 বজাৰ ফেৰী নচলালে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে 8:30 বজালৈকে যাত্ৰীসকলে অপেক্ষা কৰে আৰু যাত্ৰীসকলে অভিযোগ উত্থাপন কৰিছে কিন্তু যিহেতু জলস্তৰ বৃদ্ধি পাইছে গতিকে তেনেক্ষেত্ৰত সাৱধান হোৱাৰ বাবে হয়তো কৰ্তৃপক্ষই ফেৰী নচলালে কিন্তু অভিযোগ অন্য ধৰণেও উঠিছে ইফালে জলস্তৰ বৃদ্ধি পাইছে যাৰ ফলত যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে যাত্ৰীসকলে চৰকাৰে যিমানে এই ডিচিশ্যন নলওক বা বিভাগীয়ভাৱে যিমানেই মানে কঠোৰ নহওক কিন্তু এই চিষ্টেমটোৰ যিখিনি কৰ্মচাৰী বা যিখিনি লেচি সেই অৱহেলাৰ সদায় মাজুলীবাসী সন্মুখীন হৈ আছে আজি এতিয়া যিটো কথা আমি দেখিলোঁ হৈ আছে এইখিনি 7 বজাত এখন ফেৰি যায় সেইখনত মানুহ নাই বুলি 7:15 পঠিয়াই দিলে আৰু 7:30 মানুহখিনি থৈ দিছে 8:30 এইটো কাৰ দৃষ্টিত হৈছে ক'ব নোৱাৰোঁ কিন্তু আমি জনামতে কোনো মহৰী চহৰী অহা নাই বিভাগীয় মহৰী অহা নাই ৰাজলক্ষ্মী নামৰ এই ফেৰীখন কোনে কেনেধৰণে পঠালে আমি নাজানো এটা অৰাজকতা চলিছে ইফালে এজন যুৱকৰ ছুইচাইড নোটে পোহৰলৈ আনিছে বিশ্বনাথৰ এটা চৰকাৰী কাৰ্যালয়ৰ বিয়াগুম কেলেংকাৰী তথ্য ছুইচাইড নোটত উল্লেখ আছে বিশেষ বিভাগটোৰ কাৰ্যালয়ত সংঘটিত হৈ থকা দুৰ্নীতিৰ বহু বিস্ফোৰক তথ্য 29 মাৰ্চত বিশ্বনাথ ঘাটৰ সৰবৰহী যুৱক তথা বিশ্বনাথ উন্নয়ন খণ্ডৰ MGN ৰেগাৰ ভেণ্ডৰ মনোজ বৰুৱাৰ আত্মহননৰ ঘটনাৰ পিছতে বহু তথ্য উন্মোচিত হৈছে যুৱকজনৰ ছুইচাইড নোটত উল্লেখ আছে বিশ্বনাথ উন্নয়ন খণ্ডৰ কম্পিউটাৰ সহায়ত প্ৰদীপ বৰা আৰু আব্দুল কালামৰ বাবে চৰম সিদ্ধান্ত লোৱা বুলি লগতে ছুইচাইড নোটটোত প্ৰদীপ বৰাই ভুল তথ্য দি 7 লাখ টকাৰ ফলক নিৰ্মাণৰ নামত আত্মসাত কৰা বুলিও অভিযোগ উত্থাপিত হৈছে একেদৰে কুমলীয়া পঞ্চায়তত আব্দুল কালামে 7 লাখ টকা আত্মসাত কৰে বুলি অভিযোগ তুলি এই ধাৰ মাৰিবলৈ আনৰ পৰা লোৱা ধাৰ পৰিশোধ কৰিব নোৱাৰি আত্মহত্যা কৰা বুলি লিপিবদ্ধ কৰিছে
উল্লেখযোগ্য যে উন্নয়ন খণ্ডৰ ভেণ্ডৰসকলৰ একাউণ্টত এম জি এনৰেগাৰে নিৰ্মিত আঁচনিসমূহৰ সামগ্ৰীৰ ধন প্ৰদান কৰে। আনহাতে ছুইচাইড নোটখনত বিশ্বনাথ উন্নয়ন খণ্ডত ব্যাগুম দুৰ্নীতি সংঘটিত হৈ থকা বুলি মনোজ বৰুৱাই উল্লেখ কৰি থৈছে। মহাৰাষ্ট্ৰ আৰু মধ্যপ্ৰদেশৰ আকাশত নিশা দেখা গ'ল আশ্চৰ্যজনক ঘটনা। জ্বলন্ত এক অগ্নিপিণ্ড সদৃশ দৃশ্যই খন্তেকৰ বাবে এক নান্দনিক দৃশ্যৰ সৃষ্টি কৰিলে। আকাশৰ মাজভাগত দৃশ্যমান হোৱা এই অগ্নিপিণ্ড উল্কা বুলি সন্দেহ কৰা হয়। মহাৰাষ্ট্ৰ আৰু মধ্যপ্ৰদেশৰ আকাশত বহুলোকে এই দৃশ্য প্ৰত্যক্ষ কৰে যদিও জ্বলন্ত অগ্নিপিণ্ড বুলি কোৱা হৈছে। উল্কা হৈছে এক প্ৰকাৰৰ কঠিন শিলাখণ্ড যি মহাকাশৰ পৰা পৃথিৱীৰ বায়ুমণ্ডলত প্ৰচণ্ড গতিত প্ৰৱেশ কৰাৰ ফলত ঘৰখনৰ বাবে অগ্নিস্ফুলিংগৰ সৃষ্টি কৰে। পৃথিৱীৰ চৌপাশে প্ৰদক্ষিণ কৰি থকা উল্কাপিণ্ডবোৰ কক্ষচ্যুত হৈ পৃথিৱীৰ বায়ুমণ্ডলত প্ৰতি ছেকেণ্ডত 30-60 কিলোমিটাৰ বেগত প্ৰৱেশ কৰে। উল্কাৰ এই প্ৰৱেশ কালত আকাশত ঘৰখনৰ ফলত এডাল ৰেখাৰ সৃষ্টি হয়। সমান্তৰালভাৱে কঠিন শিলাখণ্ড জ্বলি আকাশতে ছাই হৈ যায়। মহাকাশ বিজ্ঞানীসকলে মধ্যপ্ৰদেশ আৰু মহাৰাষ্ট্ৰৰ আকাশত দেখা পোৱা জ্বলন্ত অগ্নিপিণ্ডটো উল্কা বুলিয়ে অনুমান কৰিছে। আৰু আজি 68 সংখ্যক বৰদলৈ ট্ৰফিৰ ফাইনেল। ফাইনেলত দিল্লী এফচিৰ মুখামুখি হ'ব নাগালেণ্ড পুলিচ। 2009 চনৰ ৰাণাৰ্ছ আপ দল নাগালেণ্ড পুলিচে সুদীৰ্ঘ 13 বছৰৰ অন্তত সুযোগ লাভ কৰিছে ফাইনেল খেলিবৰ বাবে। বিয়লি 8:30 বজাৰ পৰা গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ফাইনেল খেল। ছেমি ফাইনেলত দিল্লী এফচিয়ে ইউনাইটেড চিৰাং দুৱাৰ এফচিক 4-0 ব্যৱধানত পৰাস্ত কৰাৰ বিপৰীতে নাগালেণ্ড পুলিচে শিলচৰ ইণ্ডিয়া ক্লাবক 1-0 পৰাস্ত কৰে। এতিয়ালৈকে দিল্লী এফচিয়ে নাগালেণ্ড পুলিচতকৈ অধিক দমনীয় প্ৰদৰ্শন আগবঢ়াইছে। দিল্লী এফচিৰ অধিনায়ক কৃষ্ণ পণ্ডিতৰ লগত জাপানী খেলুৱৈ কচুকে ইয়ামাকজাকি, আন এগৰাকী বিদেশী খেলুৱৈ আৰ্থাৰ কৱেছুৰ দুৰ্দান্ত ফৰ্মে দলটোক ফ্ৰণ্ট ফুটত ৰাখিছে।